কৰ্মই ধৰ্ম, কামত সৰুবৰ নাই। চাওক এক অনন্য আদৰ্শ চেলুন বিউটি পাৰ্লাৰৰ জৰিয়তে স্বাৱলম্বী হোৱাৰ পথ বাছি লৈছে এজন শিক্ষিত অসমীয়া যুৱকে। যিটো সময়ত অসমৰ গ্ৰামাঞ্চলৰ বহুতো যুৱকে নিজৰ অসমত বা নিজৰ গাঁওখনত কৰ্মৰ পথ নাই বুলি অসমৰ বাহিৰলৈ কৰ্মসূত্ৰে মাত্ৰ কেইটামান টকাৰ বাবে যাবলগীয়া হয়, বাহিৰলৈ গৈও বহু যুৱক দেখা যায় স্বাৱলম্বী হ'ব নোৱাৰে, বহুতো হাৰাশাস্তিৰ সন্মুখীন হৈছে, বহুতে আকৌ কৰুণ মৃত্যুকো সাৱটি ল'ব লগা হৈছে, বহুতে আকৌ পেটৰ ভাতমুঠি যোগাৰ কৰিবলৈ অসৎ পন্থা অৱলম্বন কৰিব লগা হৈছে। তেনে সময়ত আমাৰ সকলোৰে বাবে আদৰ্শ হৈ থিয় দিছে এজন শিক্ষিত যুৱকে। কিন্তু ব্যতিক্ৰমী চিন্তাধাৰাৰ এই যুৱকজনক আমি দেখুৱাইছোঁ গোলাঘাট জিলাৰ মূৰফুলানিৰ বৰচাপৰি গাঁৱৰ পিংকু বৰা, এজন উদীয়মান শিক্ষিত যুৱক। এওঁ নিজৰ গাঁৱতেই এনেদৰে স্বাৱলম্বী হোৱাৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে। এখন নিজা খৰচত আধুনিক পদ্ধতিৰ চেলুন লগতে বিউটি পাৰ্লাৰ খুলি নিজৰ লগতে নিজ অঞ্চলৰ দুগৰাকীমান যুৱতীকো প্ৰশিক্ষণ প্ৰদান কৰি যুৱতীসকলৰ সৌন্দৰ্য চৰ্চাৰ কেন্দ্ৰ গঢ়ি তুলিছে। যুৱকজনৰ বিষয়ে অঞ্চলটিৰ ব্যক্তি শৰৎ বৰুৱাই প্ৰশংসাসূচক শুভেচ্ছাও দিছে। আপোনালোকৰ অঞ্চলৰ এই যুৱকজনৰ যি এই আপোনাৰ মানে ধৰক পদক্ষেপ, সুন্দৰ পদক্ষেপ বুলি ক'ব পাৰি, কওকচোন। আমাৰ মূৰফুলানি বাগান গাঁৱৰ বৰচাপৰি পিংকু বৰা এজন শিক্ষিত যুৱক। তেওঁ চাকৰি আশা বাদ দি তেওঁ নিজে নিজৰ বাবে এখন চেলুন খুলিছে, লগতে তেওঁ লেডিজসকলৰ কাৰণে থ্ৰেডিঙৰ পৰা ধৰি স্পিনিঙৰ পৰা ধৰি সকলো কৰিছে। গতিকে আমি সঁচাই গৌৰৱান্বিত, গাঁৱৰ ল'ৰা এজনকে ওলাই আহিছে। এতিয়া বাহিৰা মানুহ আহি আমাৰ হাজাৰ হাজাৰ টকা লৈ যায় চুলি কাটিবলৈ, কিন্তু তেওঁ যে আমাৰ নিজৰ ল'ৰাই নিজে কাম কৰি কৰ্ম কৰি খাইছে, তাৰ বাবে আমি গাঁওবাসী হৈ গৌৰৱান্বিত। পিংকু বৰাইও ভাষ্যত কয় যে গুৱাহাটীত প্ৰশিক্ষণ লৈ এই কৰ্মপথ বাছি লৈ তেওঁ এতিয়া পৰম সুখী এই কামত। বাৰু তুমি কোৱাচোন, তোমাৰ এই ব্যৱসায় আৰম্ভ কৰাৰ কিমান দিন হ'ল? এতিয়া 3 মাহ চলি আছে। হয়, তুমি এই যি চেলুন আৰু বিউটি পাৰ্লাৰৰ যি তুমি ব্যৱসায় বাছি লৈছা, ইয়াত তুমি সন্তুষ্ট লাভ কৰিছানে? ইয়াত মই বহুত সন্তুষ্ট লাভ কৰিছোঁ। হয়, যিখিনি মানে আজিকালি ধৰি লওক কিছুমান ল'ৰা বা আমাৰ নৱপ্ৰজন্মৰ কাম কাজ কৰিবলৈ মানে কিছুমান হেৰি হৈছে, বা চাকৰিৰ কাৰণে কোনোবা বিচাৰি ফুৰিছেতো আজিকালি পটককৈ চাকৰি পোৱাও নাযায়। হয়, মই ভাবিছোঁ এনেধৰণে যদি আমি কিবা এটা কৰি আহোঁ আৰু হয়তো আমাৰ তলৰ নৱপ্ৰজন্মসকলৰ বা আমাৰ লগৰসকলৰ বন্ধু বান্ধৱসকলৰ মই বিচাৰোঁ যাতে এনেকৈ নিজে কিবা এটা কৰক, আগবাঢ়ি যাওক। হয়, তেনেকৈ মানে স্বাৱলম্বী হোৱাটো বিচাৰোঁ সকলো। আৰু সেইটো কাৰণে ময়ো চাকৰি বা কিবা হেৰি নিবিচৰাকৈ এনেকৈ নিজে স্বাৱলম্বী হ'বলৈ চেষ্টা কৰিছোঁ। হয়, এতিয়া তুমি এই যিটো পথ বাছি লৈছা, এই পথত তুমি মানে উপকৃত হৈছা, লাভান্বিত হৈছা, নহয় জানো? হয়, তোমাৰ লগতে আৰু তোমাৰ এই অঞ্চলৰ আৰু যুৱক যুৱতী তোমাৰ লগত সহযোগ কৰিছেনে? কৰিছে, মানে মোৰ এতিয়া 2 জনী ছোৱালীকো শিকাই আছোঁ। হয়, ময়ো শিকি অহা। হয়, অলপ দিন বাহিৰত আছিলোগৈ। হয়, গুৱাহাটীত, তাতে অলপ শিকিলোঁ। হয়, শিকি আহি এতিয়া 2জনী ছোৱালী শিকাই আছোঁ লেডিজৰ কামখিনি কিছুমান। হয়, তুমি কেনেকুৱা ধৰণৰ ইয়াত চেলুনত কি কি কৰা? মোৰ জেমছৰ হেয়াৰ কাটৰ পৰা ধৰি ফেচিয়েল পৰা ধৰি চুলি ষ্ট্ৰেট কৰা, ছেটিং কৰা, চুলি কাট, লেডিছে আপোনাৰ স্পা আদি ধৰি মানে যিখিনি আমি পাৰ্লাৰত কৰা হয় মানে ল'ৰা ছোৱালী বা আপোনাৰ ক'ৰবাত বিয়া চিয়া, কইনা সজোৱা, কিবা কৰা, দোৱা সজোৱা, সেইবোৰ আদি মই অৰ্ডাৰ লোৱা হয় লওঁ। হয়, মানে সৌন্দৰ্য চৰ্চাৰ সেইটো ইয়াত কৰা হয়। হয়, মানে যুৱতীসকলো ইয়ালৈ আহে, নহয় জানো? যুৱতীসকলো আহে। হয়, গতিকে আমি তোমাৰ এই যিটো কৰ্ম পথ আমি শুভেচ্ছা জনাইছোঁ তুমি আগবাঢ়ি যোৱা এনেকৈ। এতিয়া দেখা যায় মানে বিভিন্ন যুৱক অসমৰ বাহিৰলৈ যায় কৰ্মৰ উদ্দেশ্যে,
তুমি তাৰ পৰিৱৰ্তে নিজৰ অঞ্চলতে এই পথটো বাছি লৈছা নহয় জানো? হয় হয় হয়। গতিকে তুমি বাকী তোমাৰ দৰে যুৱকসকলক এই অঞ্চলৰ কি আহ্বান জনাব বিচাৰিবা? মই ভাবোঁ এনেদৰে নিজৰ জেগাত থাকি, নিজৰ ঘৰখনৰ লগত থাকি, মা দেউতাৰ লগত থাকি, এনেকৈ নিজে কিবা এটা কৰি, কামো কোনো সৰু ডাঙৰ নাহে, কামো সৰু ডাঙৰ আছে বুলি মানে ভাবি নলওঁ। বাহিৰত গৈ আমি কিমান দিন কাম কৰিম? আমি ইয়াতে যদি নিজে সৰু সৰুকৈ কিবা এটা আৰম্ভ কৰা হয় কৰ্মৰ কোনো সৰোবৰ নাই বুলি তেওঁ কয়, ৰাইজে তেওঁক আদৰি লৈছে বুলিও কয়। হয়, আহক আমি এই আদৰ্শই বাট বোলো। অসম টুডে পৰিয়ালো একে চিন্তা চেতনা আদৰ্শ। আমি পিংকুক জনাইছো শুভেচ্ছা আৰু অভিনন্দন। পিংকু বৰা কৰ্ম হওক আদৰ্শ। গোলাঘাটৰ পৰা ৰন্তু বৰা, অসম টুডে।